আপুনি কোয়ে এক্সপেরিয়েন্স নেকি সরকারে এক্সপেরিয়েন্স হিউম ডিপার্টমেন্টে এক্সপেরিয়েন্স আপুনি আপুনি এবিলা কথা কই হন্তাকবাদী উৎখাইন নকৰিব আপুনি হন্তাকবাদী উৎখাইন নকৰিব আপোনালোকৰ নিচিনা লিডাৰৰ কাৰণে আজি অসমত এনেকুৱা ধৰণৰ হন্তাকবাদী মই হৈছে মই আপোনাৰ প্ৰত্যেকটো কথাৰ পুনপতিয়া উত্তৰ দিম কিন্তু আপুনি মূল কথাৰ উত্তৰ নিদিলে যে সংবিজিতক আপোনালোকে কিয় কাৰণে গামোচা পিন্ধাৰ কাৰণে বিজেপিত অন্তৰ্ভুক্ত কৰিলে সাধুই প্ৰজ্ঞা কিয় কাৰণে পাৰ্লিয়ামেণ্টত ছিট দিলে ধ্ৰুৱ ছাক্সেনা কোন আছিল বাবু বজৰংগী মায়া কৰ্তা আপুনি সন্ত্ৰাসবাদীক প্ৰশ্ৰয় দিছে আপুনি সন্ত্ৰাসবাদীক পৰোক্ষভাৱে সুৰক্ষা দিয়াৰ কাম কৰে সেই বিচাৰধাৰাত কাম কৰি আছে যোগদান কৰিছে তাৰ বাবে সমগ্ৰ অসমীয়া জাতিটো কি দায়ী হব নেকি অক্টোবৰ 30 তাৰিখে NDFB ৰঞ্জন দৈমাৰীৰ নেতৃত্বত গোটেই অসমত চিৰিয়েল বম্বিং হল তাৰ বাবে সমগ্ৰ কি বড়ো জাতি কি দায়বদ্ধ হব নেকি নহয় আৰু যদি আপুনি ক'ব বিচাৰিছে আপুনি নিজৰ হোম মিনিষ্টাৰ এক্সটাৰনেল আপুনি আপুনি ধ্ৰুৱ ছাক্সেনা শিৱৰাজ চৌহানৰ লগে আগে আশে পাশে ঘূৰি ফুৰিছিল তেওঁ যে সন্ত্ৰাসবাদী সংগঠনৰ যোনে এইবোৰত কাৰ্যকলাপত লিপ্ত হৈ আছে এনেধৰণৰ ঘটনা আমি 15 বছৰ আগৰ পৰা শুনি আছো তাৰ পাছত ফলো আপ কি হয় তেওঁলোকৰ বিৰুদ্ধে দাদা আৰু পতাৰ দৰে আইন লগোৱা যায় কেইদিনমান আগত অখিল গগৈৰ বিৰুদ্ধে UAPA লগোৱা গৈছিল তাৰ পিছত আজি অখিল গগৈ মুক্ত হৈ ওলাই আহিল যদি এনেধৰণৰ লোক সঁচাই টেৰৰিজমৰ তেওঁলোকৰ যি একিউজিচন আছে তেওঁলোকক কনভিক্ট কৰিব লাগিব কনভিক্ট কৰি তেওঁলোকক জেলৰ পিছফালে গোটেই জীৱনভৰ ৰাখিবলৈ লাগিব সেইখিনি দায়িত্বটো মোৰ নহয় আৰু যোনসকল লোকে যদি আপোনালোকে 2-4 জন লোক পায় যোনে এইসকল লোকক আহি কাৰণে অসমত এনেধৰণৰ এটা নেটৱৰ্ক সৃষ্টি কৰিবলৈ সহায় কৰি আছে তেওঁলোকক কৰায়ত্ব কৰক
আমি আপনার লগত থাকিম, কিন্তু আপনার করায়ত্ব নকরি নিজের ফেলিয়ারটাও স্বীকার নকরে, তারপর ইয়াত আমি টক শো এটাত বহি কারণে একটা সাম্প্রদায়িক পরিবেশ সৃষ্টি করে হিন্দু মুসলিমের নামত করোনার টাইমত আপনাদের হিন্দু মুসলিম করে দিলে, এটা আহি হিন্দু মুসলিম কাম নকরি। আপনার দায়িত্ব আছে সরকারের গাদ্দিত আপনার বহি আছে, দায়িত্ব সরকার পালন করেছে, দায়িত্ব পালন করে সরকারে গ্রেপ্তার করে। আমি আপনার লগত আছো, প্রত্যেকজন মুসলমান আপনার লগত থাকিব, আপনি প্রত্যেকজন মুসলমানের রিপ্রেজেন্ট আপনি নহয়, প্রত্যেকটা মনত রাখিব।